ইয়াতে দুৰ্ভাগ্যজনক কথা এইটোৱে, এই জিলাৰ উদ্যোগ আৰু বাণিজ্য, এই ছাইডবোৰ্ডখন আপোনালোকে দেখিছে নাই বাৰু? চাওকচোন কি অৱস্থাত আছে, মই ইয়াৰ পৰা সেইটোৱে চাই আছো। লুক এট দ্য কণ্ডিশ্যন, কোন আছে ডি আই চি মেনেজাৰ? আপোনালোকে কাৰো চকুত নপৰিলনে এই দৃশ্যটো? কিয় এই দৃশ্যটো চকুত নপৰিল? বটো নাই, এছ এটা নাই, এই যদি ৰূপৰেখা হয় বাহিৰৰ যিকোনো আজি ইয়াং এণ্টাৰপ্ৰিনাৰ আহি পেলাই এই দৃশ্যটো দেখিলেতো এই বিল্ডিংটোৰ সৌন্দৰ্যটো বিলুপ্তি পাব, এইবিলাক হ'ব নালাগে। কিন্তু এতিয়াই আজিয়ে আপোনাৰ দিব গম পাইছেনে, খুব ধুনীয়াকে ইয়াত মডাৰ্ণ এখন ছাইনবোৰ্ড দিব,